নমস্কাৰ বন্ধুসকল, জব আপডেট ইন আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মোৰ এই চেনেলটোত দৈনিক নতুন নতুন চাকৰি, লেটেষ্ট ইনফৰমেশ্যন আৰু বহুতো খবৰ আপডেট দিয়া হয়। আজি মই আপোনালোকৰ বাবে এটা স্কলাৰশ্বিপ লৈ আহিছোঁ আৰু এই স্কলাৰশ্বিপটো হৈছে খেলুৱৈসকলৰ বাবে। ইয়াত যিসকলে ষ্টেট লেভেল আৰু নেশ্যনেল লেভেলত যিকোনো ধৰণৰ খেল খেলি আহিছিলে সেইসকলে এই স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ বয়সৰ সীমা 19 বছৰ বয়সৰ পৰা 25 বছৰ বয়সলৈকে দিয়া হৈছে। 25 বছৰৰ ওপৰৰ ইয়াত লোকে এপ্লাই কৰিব নোৱাৰিব। আৰু ইয়াত যিসকলে ষ্টেট লেভেলত গ'ল্ড মেডেল পাইছিলে সেইসকলক 12,000 টকাকৈ দিয়া হ'ব, ছিলভাৰ মেডেল পোৱাসকলক 10,000 টকাকৈ দিয়া হ'ব আৰু ব্ৰঞ্জ মেডেল পোৱাসকলক 8,000 টকাকৈ দিয়া হ'ব। আৰু নেশ্যনেল লেভেলত যিসকলে খেলি আহিছিলে সেইসকলক গ'ল্ড মেডেল পোৱাবোৰক 20,000 টকাকৈ, ছিলভাৰ মেডেল পোৱাবোৰক 18,000 টকাকৈ আৰু ব্ৰঞ্জ মেডেল পোৱাবোৰক 16,000 টকাকৈ দিয়া হ'ব। আপোনালোকে এই স্কলাৰশ্বিপটো এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টৰ দা ডিষ্ট্ৰিক্ট স্পৰ্ট অফিচাৰ অফিচলৈ যাব লাগিব আৰু 10 ছেপ্টেম্বৰ আগে আগে আপোনালোকে তাত এপ্লিকেশ্যন ফৰ্মখন কালেক্ট কৰিব পাৰিব। আৰু এই এপ্লিকেশ্যন ফৰ্মখন দি আছে তাত ডিষ্ট্ৰিক্ট স্পৰ্ট অফিচাৰ অফিচত, আপোনালোকে তাৰপৰা কালেক্ট কৰিব পাৰিব। আৰু লাষ্ট ডেট 30 ছেপ্টেম্বৰ 2020লৈকে দিয়া হৈছে। 30 ছেপ্টেম্বৰ আগে আগে আপোনালোকে সেই ফৰ্মখন ফিল আপ কৰি আকৌ সেই ডিষ্ট্ৰিক্ট স্পৰ্টছ অফিচাৰ অফিচত আপোনালোকে ফৰ্মখন জমা দিব লাগিব। মোৰ এই তলৰ ডেছক্ৰিপশ্যনত নটিচখন দি দিছোঁ, আপোনালোকে ভালকৈ সকলো ডিটেইলছ পঢ়ি চাব পাৰিব। যদি আপোনালোকে এনেধৰণৰ আৰু নতুন নতুন লেটেষ্ট ইনফৰ্মেশ্যন, চাকৰি বা অন্যান্য খবৰ জানিবলৈ বিচাৰে তেনেহ'লে মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। ইয়াৰ উপৰিও লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব।